অসমীয়াৰ প্ৰাণৰ ৰঙালী বিহুৰ আজি উৰুকা। ৰাজ্যবাসী এতিয়া সাজু হৈছে ৰঙালীক আদৰাৰ বাবে। আজি হৈছে বিহুৰ উৰুকা, ৰাজ্যবাসী সাজু হৈছে ৰঙালীক আদৰাৰ বাবে। মহানগৰীৰ সমীপৰ আজাৰাতো চলিছে বিহুৰ প্ৰস্তুতি। মহিলাসকলে গোট খাই আজাৰা আঞ্চলিক ৰঙালী বিহু গীত পৰিৱেশনৰ বাবে অনুশীলন চলাইছে। প্ৰায় 60গৰাকী মহিলা গোট খাই অনুশীলন কৰিছে সমবেত সংগীতৰ। 10 দিন ধৰি কৰ্মশালাৰ জৰিয়তে প্ৰশিক্ষণ প্ৰদান কৰা হয় মহিলাসকলক। আজাৰা ৰঙালী বিহু সন্মিলন উপলক্ষে মহিলা বহাগৰ দিনা পুৱা এই 60গৰাকী যুৱতী মহিলাই পৰিৱেশন কৰিব 3টা সমবেত সংগীত। কৃষ্ণলাল বৰুৱা সংগীত মহাবিদ্যালয়ৰ উদ্যোগত প্ৰত্যেক বছৰে আমাৰ মিনু বৰুৱা খুৰীয়ে প্ৰত্যেক বছৰে তেখেতে খুব সুন্দৰকৈ বিহু কৰ্মশালাৰ আয়োজন কৰি আহিছে যোৱা কিছু বছৰৰ পৰা। আগতেও এবাৰ অহাৰ সৌভাগ্য হৈছিলে আৰু আজি আহিছোঁ, ভাল লাগিছে। ইয়াত খুব সুন্দৰকৈ আচলতে বিহু নাচৰ কৰ্মশালা আয়োজন কৰা হৈছে আৰু শুদ্ধকৈ বিহু নাচৰ ভংগীমাসমূহ শুদ্ধকৈ শিকাবৰ কাৰণে খুৰীহঁতে প্ৰচেষ্টা হাতত লৈছে। খুব সুন্দৰ ৰঙালী বিহু সন্মিলনীৰ আখৰা চলি আছে ইয়াতে আজাৰা সভাগৰ প্ৰাংগণত। ইয়াতে এইবাৰৰ বিশেষ আকৰ্ষণ আটাইয়ে জানে, জুবিন গাৰ্গ আৰু পাপনক মাতিছে। চ' আমি বহুত আগৰ পৰা আমি ইয়াতে সমবেত সংগীতৰ লগত জড়িত, বৃহত্তৰ আজাৰা অঞ্চলৰ গোটেইবিলাক। এইবাৰ আমি এই বছৰৰ বছৰে এনেকৈ শ্ৰীময় অসমী শীতল বুকুত উঠে পুৰুষোত্তম দাসৰ সেই গীতটি আমি আচলতে আমি ট্ৰেকত কৰি থাকোঁ আজি 10 বছৰ মানে হ'ল। এই সেইখিনি সময়ৰ সেই মান মৰ্যাদা আমি বাহাল ৰাখি পেলাই গানটোৰ ঠিক তেনেকৈ সেই গোটেই মঞ্চত ৰাতিপুৱা ফ্লেগ হোষ্টিঙৰ পিছতে সেই গানটো পৰিৱেশন কৰা হয়। তাৰপিছত আমি প্ৰায় 100জন মানুহ, গোটেই ল'ৰা ছোৱালী বোৱাৰী গোটেইবিলাক লগ লাগি পেলাই এটা গান মই তৈয়াৰ কৰিছোঁ। সেই গানটো প্ৰথমতে আমি ভূপেন হাজৰিকাদেৱক সন্মান জনাই পেলাই প্ৰীতি নিচিগে প্ৰীতি নেভাগে এইটো কৰিলোঁ। তাৰপিছত খগেন মহন্ত তেখেতক স্মৰণ কৰি পেলাই মনৰে বেজাৰত সৰু মাই, তাৰপিছত আমি আমাৰ নিজৰ কথাৰে হিৰণময় গোস্বামী বুলি মোৰ লগৰ বন্ধু, তেওঁ বৰ ধুনীয়াকৈ কথা লিখিলে, মই সুৰ কৰি আমি এডিট কৰি পেলাই সেয়া গোটেইবিলাকে হেল্প কৰি পেলাই আৰু সেই গানটোতে আপোনাৰ কি আছে এটা আমি মেছেজ দিছোঁ সৰু জেনেৰেশ্যনক, আহি থকা জেনেৰেশ্যনটোৱে কি এটা গানতে তাৰমানে আপুনি ভূপেন হাজৰিকা পালে, খগেন মহন্তৰ সোৱাদ পালে, তাৰপিছত আমাৰ সোৱাদ পালে, তাৰপিছত আহি থকা জেনেৰেশ্যনৰ কাৰণে সিহঁতৰ কাৰণে আমি কি আছিলে আমি পথাৰৰ সোণালী ভাষা তেনেকৈ কৰি পেলাই নিউ জেনেৰেশ্যনকো আমি লৈ লৈছোঁ। ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ নজৰত নপৰা ৰঙিয়া নগৰৰ মাজমজিয়াৰ এখন গুৰুত্বপূৰ্ণ দলং জহি খহি মৰণ ফাণ্ডত পৰিণত হৈছে ৰঙিয়াৰ অৰ্ধ সাপ্তাহিক বজাৰলৈ যোৱা দলংখন। দলঙৰ দুৰৱস্থাক লৈ বহু আন্দোলন প্ৰতিবাদ হ'ল, কিন্তু আজি কুপতি কোনো গুৰুত্ব নিদিলে গড়কাপ্তানী বিভাগ অথবা বিজেপি চৰকাৰে। শুকুৰবাৰে ৰঙিয়া প্ৰেছ ক্লাবত ৰাইজৰ দলৰ উপসভাপতি হৰেশ্বৰ বৰ্মনে জৰাজীৰ্ণ দলং মেৰামতি কৰিব নোৱাৰা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা আৰু বিজেপি চৰকাৰক কঠোৰ ভাষাৰে সমালোচনা কৰে। মৰণ ফাণ্ডত পৰিণত হৈছে ৰঙিয়া নগৰৰ মাজমজিয়াৰ এই অৰ্ধ সাপ্তাহিক বজাৰলৈ যোৱা বৰলীয়া নৈৰ ওপৰত থকা কাঠৰ দলংখন। চাওক, এই চহৰৰ মাজমজিয়াৰ পৰা কেইফুটমানৰ এখন ব্ৰিজ বৰলীয়াৰ ওপৰেদি বাজাৰত যাব লাগে, দৈনন্দিন প্ৰতি মুহূৰ্তত শ শ মানুহ যাতায়াত কৰি থাকে। সেই দলংখন পৰ্যন্ত ভৱেশ কলিতাৰ নজৰত নপৰে, তেওঁ বোলে গোটেই অসমৰ বিজেপিৰ বৰদেকা, তেওঁ ডাঙৰ ডাঙৰ কথা কয়। তো গতিকে এইটো হৈছে উন্নয়ন, তেওঁলোকে যে উন্নয়নৰ নানা ধৰণৰ গল্প গুজব বিয়পাই উন্নয়নৰ কাৰণে বিজেপিক ভোট দিবলৈকে কৈ আছে, যে তাৰ দৃষ্টান্ত এই ৰঙিয়াৰ বুকুত বজাৰলৈ যোৱা সেই সামান্য দলংখন। গতিকে এই কেইফুটমান দলংখনো তেওঁলোকে মেৰামতি কৰিব নোৱাৰা এটা চৰকাৰ, এটা দল, সেই দলটোক বাৰু মানুহে কেনেকৈ ভোট দিয়ে কওকচোন।